নমস্কার সাবিদসকল, চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে আপোনাৰ 50% পেঞ্চন লাভ কৰিব। হয় সাবিদসকলে, চাওক আজিৰ এক শেহতীয়া খবৰ, য'ত NPSৰ অধীনত চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে বিশেষ গুৰুত্বপূৰ্ণ, য'ত চৰকাৰী কৰ্মচাৰীসকলে অৱসৰ গ্ৰহণ কৰাৰ ফলত তেওঁলোকে 50% পেঞ্চন পাবলৈ সক্ষম হ'ব। আৰু এই শেহতীয়া খবৰ আপোনাৰ প্ৰসাৱ পাব। ইয়াত চাওক 2024ৰ যি আপোনাৰ লোকসভা নিৰ্বাচন আছে, সেই লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰে এয়া ঘোষণা কৰিব, য'ত আপোনাৰ 50% পেঞ্চনৰ গেৰেণ্টি দিয়া হ'ব। আনহাতে এই কথা উল্লেখ কৰা হ'ব যে য'ত এজন কৰ্মচাৰী যদিহে 20ৰ পৰা 30 বছৰ চাকৰি সম্পাদন কৰে, তেনেহ'লে তেওঁ 40% পেঞ্চন পাবলৈ সক্ষম হ'ব। আনহাতে 30 বছৰতকৈ অধিক মানে সময়ৰ বাবে চৰকাৰী চাকৰি কৰা কৰ্মচাৰীসকলে তেওঁলোকে 50% পেঞ্চন পাবলৈ সক্ষম হ'ব। এইখিনিতে লক্ষণীয় বিষয় যে কিমানজন মানুহে আপোনাৰ 30 বছৰতকৈ অধিক চাকৰি কৰিবলৈ সক্ষম হ'ব। চৰকাৰে এই গেৰেণ্টেড পেঞ্চন স্কিম 50% দিব বুলি তেওঁলোকে ইতিমধ্যে আপোনাৰ সিদ্ধান্ত লৈ ৰাখিছে, আৰু যিকোনো মুহূৰ্ততে সেয়া ঘোষণা কৰিব যে NPSৰ অধীনত চৰকাৰী কৰ্মচাৰীসকলে 50% পেঞ্চন লাভ কৰিব। আনহাতে আপোনালোকে গেৰেণ্টেড পেঞ্চন 50% লাগে নে আপোনাক আগৰ দৰে পুৰণা পেঞ্চন অফিচ লাগে, সেয়া নিশ্চয় কমেণ্ট ছেকশ্যনত জনাব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্য সহকাৰে সকলোতে আগত পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো আপোনালোকে জানেই যে আমাৰ চেনেলটো বিশেষকৈ অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ পৰিচিত একমাত্ৰ ইউটিউব চেনেল। যিয়ে নহওক, NPSৰ অধীনত চৰকাৰী কৰ্মচাৰীসকলে ইয়াক কেতিয়াও মানি নল'ব। তেওঁলোকে সদায় OPS বিচাৰি আছে আৰু তেওঁলোকে সদায় OPSকে বিচাৰিব। ভিডিঅ'টো আগলৈকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।